বোকাজানত ড্ৰাগছ বিৰোধী অভিযান অব্যাহত। বোকাজানৰ খটখটিত পুনৰ জব্দ হিৰোইন। খটখটিস্থিত আৰক্ষীৰ নিয়মীয়া নাকাতালাচীত হিৰোইনসহ আটক কৰা হৈছে এগৰাকী মহিলা সৰবৰাহকাৰী। ধৃত মহিলাগৰাকী নগাঁও জিলাৰ চুলুঙৰ মমতাজ বেগম বুলি জানিব পৰা গৈছে। ডিমাপুৰৰ পৰা তেজপুৰ অভিমুখী AS02AC2056 নম্বৰৰ গীতাঞ্জলি যাত্ৰীবাহী বাছত আনিছিল উক্ত হিৰোইনখিনি। পাঁচটা প্লাষ্টিকৰ চাবোনৰ বাকচত উদ্ধাৰ হোৱা হিৰোইনখিনিৰ ওজন 61.39 গ্ৰাম।